নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈছো পাঁচটা আছৰি ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গতিকে ভিডিঅটো নিশ্চয় একেলগে চাই থাকিব এতিয়া আহকচোন বেছি পলম নকৰি ভিডিঅটোলৈ আগবাঢ়ো যোৱাবাৰৰ প্ৰশ্ন আছিল কোনবিধ চৰাই পিছফালে উৰিব পাৰে ইয়াৰ উত্তৰটো হৈছে হামিং বাৰ্ড 15 গৰাকী শুদ্ধ উত্তৰাধিকাৰীসকলৰ নামবোৰ হ'ল এনেধৰণৰ জয়ন্ত বসুমতাৰী মাইথট আসামিজ পোহাৰ পাংগিং অশ্বত্ৰ চুতীয়া গৌতম বসুমতাৰী সত্যজিৎ শইকীয়া গৌতম পাংগিং জিন্তু গগৈ লক্ষীনন্দন টাই মনোৱাৰ হুছেইন ৰাজ পাংগিং মধু হাজৰিকা অনু বাৰচুং প্ৰহ্লাদ ভুজেল আৰু বুলি বনৈক্য শুদ্ধ উত্তৰদিতাসকলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু যিসকল সদাশয় ব্যক্তিয়ে অংশগ্ৰহণ কৰিলে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে পুনৰ অংশগ্ৰহণ কৰি জ্ঞান পিপাসু মনৰ পৰিচয় দিব এতিয়া আহকচোন আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ো 1 নম্বৰ প্ৰশ্নটো হৈছে ভাৰত আৰু পাকিস্তানৰ মাজত থকা সীমাৰেখাডালৰ নাম কি আপুনি ইয়াৰ উত্তৰটো নিশ্চয় জানে চাগে কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে ৰেড ক্লিফ লাইন 2 নম্বৰ প্ৰশ্নটো হৈছে সহস্ৰ দ্বীপৰ দেশ বুলি কোন ঠাইক কোৱা হয় ইয়াৰ উত্তৰটো হৈছে ফিনলেণ্ডক সহস্ৰ দ্বীপৰ দেশ বুলি কোৱা হয় 3 নম্বৰ প্ৰশ্নটো হৈছে ভাৰত আৰু চীনৰ মাজত থকা সীমাৰেখাডালৰ নাম কি মোৰ উত্তৰটো নোচোৱাৰ আগতে আপোনাৰ উত্তৰটো কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে ভাৰত আৰু চীনৰ মাজত থকা সীমাৰেখাডালৰ নাম হৈছে মেকমোহন লাইন 4 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ অকলশৰীয়া দ্বীপ বুলি কাক কোৱা হয় আপোনাৰ সময় আৰম্ভ হৈছে সময়ৰ প্ৰয়োজন হ'লে ভিডিঅ'টো ৰখাই ল'ব ইয়াৰ উত্তৰটো হৈছে ত্ৰিষ্টেণ্ডা সোনহা 5 নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে ভাৰতৰ কোনটো মন্দিৰ দিনত এবাৰ দেখা দি পুনৰ সমুদ্ৰৰ পানীৰ তলত সোমাই যায় আচৰিত কিন্তু কথাষাৰ সম্পূৰ্ণৰূপে সত্য প্ৰশ্নটোকেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ইয়াৰ উত্তৰটো হৈছে গুজৰাটৰ ভৰুচ জিলাৰ ষ্ট্ৰম ফ্ৰেছ নামৰ শিৱ মন্দিৰটো দিনত এবাৰ দেখা দি পুনৰ সমুদ্ৰৰ পানীৰ তলত সোমাই যায় আপোনালোকৰ বাবে এইটো প্ৰশ্ন প্ৰথম টেষ্ট টিউব বেবীটোৰ নাম কি উত্তৰটো কমেণ্ট কৰি জনাব প্ৰথম 10 গৰাকী শুদ্ধ উত্তৰদিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা 5 গৰাকী শুদ্ধ উত্তৰদিতাসকলৰ নামবোৰ পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব আজিৰ প্ৰশ্ন উত্তৰকেইটা কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক কৰিব আৰু গ্ৰুপবোৰত শ্বেয়াৰ কৰিব আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব ধন্যবাদ